হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু আজি মই এটা ব্লগ লৈ আহিছোঁ, মিনি ব্লগ। আশা কৰোঁ আপোনালোকে ব্লগটো চাই ভাল পাব। তো যদিহে ভাল লাগে প্লিজ শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰিব। আৰু এয়া গৈ আছোঁ যিহেতু আজি গণেশ মন্দিৰ, ভাবিলোঁ অলপমান আশীৰ্বাদ লৈ আহোঁ। আৰু এনেও মন্দিৰলৈ গ'লে মনটো বহুতেই ভাল লাগে। আৰু এয়া আমি ৰিক্সাত গৈ আছোঁ নিউ গুৱাহাটী গণেশ মন্দিৰলৈ। হয়, বগা মন্দিৰ বুলি কয় আমাৰ বহুতেই, কিন্তু তালৈ গৈ আছোঁ। আৰু গৈয়ে ফ্ৰেণ্ডছ, এয়া আমি লৈ আছোঁ চাকি আৰু ধূপ ফুল, এনেদৰে কিনি লৈ আছোঁ। আৰু ইয়াতে আজি দোকানে দোকান লগাইছে, কাৰণ যিহেতু গণেশ পূজা, আৰু গণেশ পূজা আহিল মানে চব পূজাবিলাকে আহি আছে। আৰু কাইলৈতো সৰস্বতী পূজা, আৰু আপোনালোকে সৰস্বতী পূজালৈ যাব নে নাই কমেণ্টত জনাব। তো এনেদৰে ফ্ৰেণ্ডছ, এয়া চাকি ধূপ লৈ ল'লোঁ। আৰু এতিয়া আমি ভিতৰলৈ পূৰা এণ্ট্ৰি কৰিম, আৰু আপোনালোকে চাই থাকিব, আশীৰ্বাদ ল'ব। আৰু এতিয়া ব'লক একেলগে আমি সোমাই যাওঁ, আৰু মোৰ ভিডিঅ' মানে কেমেৰাৰ যোগেৰে আপোনালোকেও ব'লক। আৰু এয়া ইয়াতে চেণ্ডেল থৈ গৈছোঁ। আৰু এতিয়া আমি ব'লক চাকি ধূপ দি সেৱা কৰিলোঁ। আৰু সেইখিনি বাৰু ভিডিঅ' কৰা নহ'ল, কাৰণ ভালো নালাগে। আৰু এতিয়া যিহেতু আমি বহুত ৰাতিপুৱাই আহিছোঁ, সেইকাৰণে অকণমান ইয়াতে মানুহ কম, কিন্তু অলপ দেৰিকৈ মানে বহুত মানুহ হৈ যাব যিহেতু গণেশ পূজা। আৰু বহুতেই মানুহ হয় ইয়াতে, কাৰণ আগে পিছেও ইয়াতে আহোঁ মানে প্ৰত্যেকবাৰে আৰু গণেশ পূজাত ইয়াতে আহোঁ। তো বহুতেই ভাল লাগে ফ্ৰেণ্ডছ, সেইকাৰণে আহোঁ, আৰু মনটো বহুত কিবা এটা ভাল লাগে। তো এয়ে আৰু আমি সেৱা কৰি আহিলোঁ ফ্ৰেণ্ডছ। এয়া ফুট চুট ল'লোৱে, দেখিলে গম পালোঁ, গম পালে। আৰু এতিয়া এয়া অলপমান বায়ে ৰিলছ চিলছ বনাই বোলে ফটো উঠে, তো বনালোঁ এনেদৰে। এয়া চাওক ফুলবিলাক দেখাইছোঁ আপোনালোকক, এয়া চাওক কি ধুনীয়া। আৰু গণেশ মন্দিৰটো এবাৰ আপোনালোকক দেখাইছোঁ, ইয়াতে হোম যজ্ঞ কৰি আছে যিহেতু গণেশ পূজা। আৰু সেয়ে আৰু ফ্ৰেণ্ডছ, আৰু এতিয়া আমি ওলাই দিওঁ যিহেতু বায়ে দোকানো খুলিব সেইকাৰণে। আৰু এতিয়া আমি ৰাস্তাৰে গৈ থাকোঁতে হনুমান মন্দিৰতো সোমাম যিহেতু সেইফালেৰে যাম। তো আজি আশীৰ্বাদেই আশীৰ্বাদ ফ্ৰেণ্ডছ, দৰ্শনেই দৰ্শন, মোৰ লগতে আপোনালোকেও দৰ্শন কৰিব পাৰিব। তো বলক, আৰু মানে কি ভইচ অভাৰ দিছোঁ কাৰণ কিয় কপিৰাইট লাগি যায় ভইচ, মানে গান লাগি আছে সেইকাৰণে। আৰু এয়া হনুমান মন্দিৰত সোমাই দিলোঁ, ইয়াতেও আমি আশীৰ্বাদ ল'লোঁ ফ্ৰেণ্ডছ। আৰু অকণমান আপোনালোকক দেখাইছোঁ, আৰু এতিয়া আমি ঘৰলৈ বুলি ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ। আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো অলপমান হ'লেও ভাল পাইছে, আৰু যদি ভাল কৰিছে প্লিজ ছাবস্ক্ৰাইবটো কৰি দিব নতুনকৈ আহিলে। আৰু